নমস্কার, নাইন নিউজলৈ আপোনালোকক স্বাগতম জানাইছো। আজি সন্ধিয়াৰ ছটা গুৰুত্বপূৰ্ণ খবৰ দিব লৈছো আৰু এনেধৰণৰ খবৰবোৰ নিতৌ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে ভিডিঅ'টোত লাইক কৰি দিবলৈ নাপাহৰিব। এই মুহূৰ্তত দিব লৈছো প্ৰথমটো খবৰ, এটা ব্ৰেকিং নিউজ। পুলিচে নিজৰ স্বভাৱ সলনি কৰিব লাগিব, প্ৰতিজন ৰিক্সা চালকক, ঠেলা চালকক, সাতি হোৱা মানুহে আৰক্ষীক বন্ধুৰ গণ্য কৰিব লাগিব। এটা অভিযোগ প্ৰমাণ হ'লে পুলিচৰ শিক্ষতম অফিচাৰেও এৰেষ্ট হ'ব। অসম আৰক্ষীলৈ এটা মুখ্যমন্ত্ৰীয়ে দিছিল স্পষ্ট বাৰ্তা। দিব লৈছোঁ এটা ব্ৰেকিং নিউজ, পুলিচে নিজৰ স্বভাৱ সলনি কৰিব লাগিব। আগৰ দৰে ব্যৱস্থা অসম আৰক্ষীত নচলিব বুলি কৈছে হিমন্ত বিশ্ব শৰ্মাই। পুলিচৰ শিক্ষতম অফিচাৰ হ'লেও এৰেষ্ট হ'ব বুলি কৈছে মুখ্যমন্ত্ৰীয়ে। এই সন্দৰ্ভত এতিয়া DGPয়ে বাৰ্তা দিছে, অভিযোগ পালে প্ৰমাণিত হ'লে সকলোৰে বিৰুদ্ধে ব্যৱস্থা ল'ম বুলিও কৈছে DGP GP সিঙে। এটা বিভিন্ন সময়ত আৰক্ষীয়ে দাগ লগাইছে খাকী পোচাকত, এই ক্ষেত্ৰত DGPক দিয়া হৈছিল ফুল অথৰিটি। প্ৰতিজন ৰিক্সা চালকক, ঠেলা চালকক, খাতি খোৱা মানুহে আৰক্ষীৰ বন্ধুক গণ্য কৰিব লাগিব। তেওঁলোকক মৰম কৰা, শ্ৰম স্বীকৃতি দিয়া আৰক্ষীক আমাক লাগে বুলি কৈছে। এটা 24 ঘণ্টাই অসম আৰক্ষীয়ে অসমৰ ৰাইজৰ কাৰণে কাম কৰে, মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কৰি দিছিল এই কথা। পুলিচে নিজৰ স্বভাৱ এতিয়া সলনি কৰিব লাগিব বুলি কৈছে হিমন্ত বিশ্ব শৰ্মাই। আৰু দিব লৈছোঁ এই মুহূৰ্তত পৰৱৰ্তী খবৰ, ই ৰিক্সা চালক আৰু অ'টো ৰিক্সা চালকৰ বাবে আহি গ'ল এটা ডাঙৰ খবৰ। এতিয়াৰে পৰা ই ৰিক্সা চালকৰো লাগিব লাইচেঞ্চ। দিব লৈছোঁ এটা ব্ৰেকিং নিউজ, ই ৰিক্সা চালকক আৰু অ'টো ৰিক্সা চালকৰ বাবে আহি গ'ল এটা ডাঙৰ খবৰ। এতিয়াৰে পৰা ই ৰিক্সা চালকসকলেও লাগিব লাইচেঞ্চ। ই ৰিক্সা চালকক বিনামূলীয়াকৈ প্ৰশিক্ষণ দিব পৰিবহণ বিভাগে। 18 নৱেম্বৰৰ পৰা 30 নৱেম্বৰলৈ এই প্ৰশিক্ষণ দিব পৰিবহণ বিভাগে। ইয়াৰ উপৰিও অনলাইনত কিদৰে কৰিব যান বাহনৰ কাম কাজ, তাৰ ওপৰতো দিয়া হ'ব প্ৰশিক্ষণ। ঘৰতে বহি আপুনি আবেদন কৰিব পাৰিব লাইচেঞ্চ। ইচ্ছুক চালকসকলে প্ৰশিক্ষণৰ বাবে কৰিব লাগিব যোগাযোগ। আপোনালোকে যোগাযোগ কৰিবলৈ এই নম্বৰত যোগাযোগ কৰিব পাৰে, 9706014888। মহানগৰীত সুৰক্ষিত যাতায়াতৰ প্ৰতি লক্ষ্য ৰাখি এই প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে এটা কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগৰ উদ্যোগত কৰা হৈছে এই ব্যৱস্থা। আৰু দিব লৈছোঁ এই মুহূৰ্তত পৰৱৰ্তী খবৰ, এটা ব্ৰেকিং নিউজ, ৰাজ্যৰ লাখ লাখ APDCLৰ গ্ৰাহকৰ বাবে আহি গ'ল এটা জৰুৰী খবৰ। বিদ্যুৎ সংযোগ বিচ্ছিন্ন হ'ব পাৰে বুলি আপোনালোকৰ মোবাইলতো আহিব পাৰে এটা মেছেজ। যদি আহিছে, আপোনালোকে এই ভিডিঅ'টো চাওক, আপোনালোকে কি কৰিব সেই মেছেজটো আহিলে আপোনালোকক সবিশেষ জনাই আছোঁ। ৰাজ্যৰ লাখ লাখ APDCLৰ গ্ৰাহকৰ বাবে অতি জৰুৰী খবৰ আহি পৰিছে। নিশাৰ ভিতৰত বিদ্যুৎ কৰ্তন কৰা হ'ব বুলি বহু গ্ৰাহকলৈ আহিছে এটা মেছেজ। আপোনাক বিদ্যুৎ বিল দিবলৈ অথবা ৰিচাৰ্জ কৰিবলৈ মেছেজ আহিছে নেকি? বিদ্যুতৰ মাচুল নিদিলে বিদ্যুৎ কৰ্তন কৰা হ'ব বুলি মেছেজ লাভ কৰিছে নেকি আপুনি? এনে ভুৱা মেছেজৰ বিৰুদ্ধে সতৰ্ক হওক আপুনিও, কিন্তু কোনো গ্ৰাহকে ভুলতো নকৰিব এই কাম, অন্যথা খালী হ'ব পাৰে আপোনাৰ বেংক একাউণ্ট। APDCLয়ে কেতিয়াও গ্ৰাহকলৈ প্ৰেৰণ নকৰে এনে মেছেজ। APDCLৰ প্ৰদান কৰিছে এতিয়া স্পষ্টীকৰণ, যদিহে আপুনি এনে মেছেজ লাভ কৰে তেন্তে শীঘ্ৰেই যোগাযোগ কৰক APDCLৰ সৈতে। মুকলি কৰা হৈছে এটা হেল্পলাইন নাম্বাৰ 1912। APDCLৰ আনুষ্ঠানিক মেছেজ প্ৰেৰণ কৰা ID হৈছে DAPDCL। লগতে সাৱধান হওক এতিয়া আপুনিও, বিদ্যুৎ কৰ্তনৰ মেছেজ আহিলেই যোগাযোগ কৰক 1912ৰ সৈতে। আৰু দিব লৈছোঁ এই মুহূৰ্তত পৰৱৰ্তী খবৰ, এটা ভয়ংকৰ দুৰ্ঘটনাত পতিত আল্ট্ৰা বাছ আৰু ফ্ৰিগু বাহন মাতৃপুত্ৰসহ 3জনৰ সৈতে ঘটিল শোকাবহ ঘটনা। ৰাজ্যত পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা, বাছ আৰু ফ্ৰিগু বাহনৰ মাজত এতিয়া মুখামুখি সংঘৰ্ষ। গোৱালপাৰাৰ ৰংজুলিৰ দক্ষিমাপাৰাত 17 নং ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনাটো সংঘটিত হয়। তিতাতে নিহত হয় 2 মহিলাসহ 1 কিশোৰ। গুৱাহাটীৰ অভিমুখী আছিল AS 25।
FC3514 নম্বৰৰ বাছখন আৰু গোৱালপাৰাৰ দিশে গৈ আছিল A01DL7799 নম্বৰৰ বাহনখন। এটা ফিগু বাহনৰ চালকক মীনাৰ অভাৱপুত্ৰ কীৰ্তি ৰায়ে নিহত হৈছে, লগতে আন এগৰাকী মহিলা আৰোহী মঞ্জু ৰায় নিহত হয় দুৰ্ঘটনাটোত। আৰু দিব লৈছে এই মুহূৰ্তত পৰৱৰ্তী খবৰ। পি এম কিষাণৰ নামত দুৰ্নীতিৰে ধন লোৱা ভুৱা হিতাধিকাৰীয়ে এটা ঘূৰাই দিব লাগিব এই ধন। মুকলি কৰা হৈছে এতিয়া পি এম কিষাণৰ ভুৱা হিতাধিকাৰীৰ তালিকা। অসমৰ কোন কোন জিলাত এতিয়া কিমান ভুৱা হিতাধিকাৰী আছে তাক লৈ আমি সবিশেষ আপোনালোকক জনাই আছোঁ। পি এম কিষাণৰ নামত এতিয়া ব্যাগুম দুৰ্নীতি। 8,44,672 ভুৱা কৃষকে ধন আত্মসাত কৰাৰ অভিযোগ আহি পৰিছে। পি এমৰ সন্মান নিধিৰ এই কেলেংকাৰীক লৈ এতিয়া শীঘ্ৰেই চলিব তদন্ত। কৃষি বিভাগৰ তদন্তত ঘোষণা কৰিছে এই 98 কৃষি বিষয়াৰ বিৰুদ্ধে, 98 ADOৰ বিৰুদ্ধে এতিয়া চলিব তদন্ত। কোন জিলাত কিমান ভুৱা হিতাধিকাৰী ওলাইছে জানি লওক আপোনালোকেও। বৰপেটাত 2,03,839 ভুৱা হিতাধিকাৰী ওলাইছে, মানে ভুৱা খেতিয়ক ওলাইছে। আৰু নগাঁৱত 1,16,068 ভুৱা কৃষক ওলাইছে। এটা ধুবুৰীত 68,318 ভুৱা কৃষক ওলাইছে। কামৰূপত 63,113 ভুৱা কৃষক ওলাইছে। আৰু বাক্সাত 30,671 ভুৱা কৃষক ওলাইছে। নলবাৰীত 26,897 ভুৱা কৃষক ওলাইছে। পশ্চিম কাৰ্বি আংলঙত 25,799 ভুৱা কৃষক ওলাইছে। লখিমপুৰত 44,410 ভুৱা কৃষক ওলাইছে। ভুৱা হিতাধিকাৰীক ধন মোকলাই দিয়াৰ অভিযোগত এতিয়া তদন্তৰ ঘোষণা কৰিছে দিছপুৰে। এটা কৃষকৰ নামত ভুৱা হিতাধিকাৰীয়ে ধন আত্মসাত কৰাৰ সহ্য কৰা নহ'ব বুলি কৈছে। দোষী সাব্যস্ত হ'লে ভুৱা হিতাধিকাৰীয়ে ঘূৰাই দিব লাগিব ধন। এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। 3 মাহত ধন দুগুণ কৰাৰ প্ৰতিশ্ৰুতিৰে কোটি কোটি টকা লুণ্ঠন কৰিছে এগৰাকী মহিলাই, আৰু কোটি কোটি টকা লৈ এতিয়া পলাল যুৱতীগৰাকী। ৰাজ্যত আন এক বৃহৎ ট্ৰেডিঙৰ কেলেংকাৰী। 3 মাহত ধন দুগুণ কৰাৰ প্ৰতিশ্ৰুতিৰে কোটি কোটি টকা লুণ্ঠন। এটা কেইবা লাখ কোটি টকা লুটি পলাল এতিয়া অল্পনা দাস। হেঙাৰবাৰীত কাৰ্যালয় খুলি সংগ্ৰহ কৰিছিল ধন। DB ষ্টকতে মেনেজাৰ হিচাপে কাম কৰিছিল অভিযুক্ত যুৱতীগৰাকীয়ে। এটা দীপাংকৰ দৰেই পৱন চেনা কৰি পলায়ন কৰিলে যুৱতীগৰাকীয়ে। ঘটনাৰ সন্দৰ্ভত এটা দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে।